আলু পৰাঠা খাই কোনে কোনে ভাল পায় বাৰু? আজি মই কেনেকৈ বনালোঁ সেয়া চাওঁচোন আহক। খুব হেল্ডি আৰু টেষ্টি এটা ৰেচিপি আপোনালোকৰ কাৰণে। প্ৰথমতে মই এতিয়া অলপমান আটা লৈ লৈছোঁ। আপোনালোকে যদি ময়দা ল'ব বিচাৰে ময়দাও ল'ব পাৰে, কিন্তু ময়দাটো স্বাস্থ্যৰ পক্ষে বৰ এটা ভাল নহয়, গতিকে মই আটাই প্ৰিফাৰ কৰোঁ। মই আটাই ব্যৱহাৰ কৰোঁ যিহেতু আমাৰ বেটায়ো খাব, আৰু ময়দা খালে যিহেতু বহুতখিনি প্ৰব্লেম থাকে, মানে ময়দাটো নোখোৱাই ভাল, সেইকাৰণে মই আটা ব্যৱহাৰ কৰোঁ। আটা মই লৈছোঁ, ইয়াতে উলিয়াই ল'লোঁ নিজৰ হিচাপ মতে, আৰু ইয়াতে দিম এতিয়া নিমখ আৰু ৰিফাইন তেল। আৰু নিমখ আৰু ৰিফাইন তেল দিয়াৰ পিছত গৰম পানী দি পেলাই ভালকৈ মই তাত ডো প্ৰস্তুত কৰি ল'ম, তাৰপিছত আপোনালোকক দেখাই আছোঁ। গৰম পানীয়ে দি মঠিব, উতলা পানী ল'লেতো খুবেই ভাল হয়, মই উতলা পানীয়ে ব্যৱহাৰ কৰিম। উতলা পানী দি চামুচেৰে লৰাই দিম, তাৰপিছত ধুনীয়াকৈ এটা ডো প্ৰস্তুত কৰিম, যেনেকৈ আমি ৰুটিৰ কাৰণে কৰোঁ। তেনেহ'লে মই ডো এটা প্ৰস্তুত কৰি লওঁ। এইফালে মই মঠি লৈ পেলাই চাৰিটা গুটি বনাই ল'লোঁ। মই যিহেতু চাৰিটা পৰঠা বনাম, গতিকে মই চাৰিটা লৈছোঁ। একদম খুব বেছি সৰু নকৰিব, খুব বেছি ডাঙৰ নকৰিব, অলপমান ডাঙৰেই লাগিব, গতিকে মিডিয়াম চাইজৰ মই লৈছোঁ। আপোনালোকে ধৰিব পাৰিছে চাগে, এয়া চাৰিটা বনাই লৈছোঁ। তাৰপিছত এটা সৰু আছে, এইটো বেটাৰ কাৰণেহে। তাৰপিছত এতিয়া মই ইয়াতে ঢাকি দিম। আৰু কিমান বেছি কোমল হৈছে আপোনালোকে ধৰিব পাৰিছে চাগে, খুব বেছি কোমল হৈছে আচলতে, ময়দাৰ নিচিনাই হৈছে আচলতে। যিমান বেছি গৰম পানী দি পেলাই মঠিব আপোনালোকে, সিমান বেছিয়ে কোমল হ'ব, ছফ্ট হ'ব, খাই ভাল লাগিব। গতিকে মই যি মানে উতলা পানী ব্যৱহাৰ কৰিছোঁ, গতিকে কোমল হৈছে ধুনীয়া। আৰু এতিয়া আমি ঢাক মাৰি থৈ দিম, যিমান দেৰি আমি এতিয়া ঢাকি দিম মানে, তাৰ লগতে আমি এতিয়া আলু বইল কৰিম। বলক এতিয়া কৰিম, এয়া মই মিডিয়াম চাইজৰ দুটা আলু লৈছোঁ, আৰু ইয়াতে মই পানী দি দিছোঁ। এতিয়া ইয়াতে দিম বইল হ'বৰ কাৰণে অলপমান নিমখ দিম, বেছি নিদিব, নহ'লে পিছত আপোনালোকে জোখটো নাপাব, গতিকে ইয়াতে অলপমান নিমখ দি পেলাই মই বইল হ'বৰ কাৰণে দি দিম। আপোনালোকে নিজৰ হিচাপমতে লৈ ল'ব, আলু ইমানেই হৈ যাব চাৰিটাৰ কাৰণে, গতিকে মই ইমানে বইল কৰি লওঁ। এতিয়া আলু ধুনীয়াকৈ বইল হৈ গ'ল, আৰু ইয়াতে মই লৈছোঁ অলপমান পিঁয়াজ, একদম সৰু সৰুকৈ পাতল পাতলকৈ কাটি লৈছোঁ, দেখিছেনে, একদম পাতল পাতলকৈ কাটি লৈছোঁ। আৰু দিছোঁ অলপমান নিমখ, আৰু এয়া দিছোঁ অলপমান চাহি গৰম মছলা। আপোনালোকে ইয়াত যিকোনো ধৰণৰ মছলা এড কৰিব পাৰে, কেঁচা জলকীয়াও কাটি দিব পাৰে মিহি মিহিকৈ, বা ৰেড চিলি পাউডাৰো মিক্স কৰিব পাৰে, বা যিকোনো ধৰণৰ মছলা আপোনালোকে যেনেকুৱা ধৰণৰ মছলা বিচাৰে, জিৰা পাউডাৰ কিবা, আপোনালোকে যিকোনো ধৰণৰ মছলা এড কৰিব পাৰে, কিন্তু মই দিয়া নাই, কিয়নো মোৰ মানে সৰু সৰু ল'ৰাটোৱে খাব, গতিকে মই খুব বেছি মছলা এড নকৰোঁ ইয়াত, একদম চিম্পুলকৈ বনাই দিম, তেতিয়াহে খাই ভাল লাগে। কিন্তু আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে সকলো ধৰণৰ মছলা এড কৰিব পাৰে। আৰু এতিয়া মই ইয়াতে দি পেলাই ধুনীয়াকৈ এটা পিটিকাৰ নিচিনা ৰেডি কৰি ল'ম, একদম ছফ্ট কৰিব, গোটা গোটা যাতে হৈ নাথাকে। আপোনালোকে হয়তো খুব ধুনীয়া ধুনীয়াকৈ বনাই খায়, কিন্তু মই মানে মই নিজৰ প্ৰচেছটোহে দেখাইছোঁ, সহজ এটা পদ্ধতি মই দেখাই দিছোঁ আপোনালোকক, যাতে সকলোৱে বনাব পাৰে। বহুতে আচলতে নবনায়, বহুত টকা খৰচ হ'ব বা বহুত কষ্ট হ'ব বুলি নবনায়, কিন্তু ইয়াত কোনো ধৰণৰ খৰচ নাই আৰু কষ্টও খুব বেছি নাই, অকণমান কষ্ট কৰিলে ভালো লাগে খাই ন, গতিকে এইফালে মই ধুনীয়াকৈ পিটিকি ল'ব দিছোঁ নে। এইফালে মই চাৰিটা পৰঠাৰ কাৰণে চাৰিটা এইফালে পিটিকাৰ নিচিনা ৰেডি কৰি ল'লোঁ। এতিয়া আমি কেনেকৈ বনাওঁ আপোনালোকে চাই থাকক। এনেদৰে মাছটো অকণমান বহল কৰি ল'ব হাতেৰে, এয়া দেখিছেনে, এয়া চাওক, মাজৰ অকণ অকণমান এনেকৈ কৰি পেলাই দ কৰি ল'ম। আৰু ইয়াতে এতিয়া সোমোৱাই দিওঁ আমি এয়া আলু পিটিকাটো, এয়া দেখিছে নহয় কেনেকৈ সোমোৱালোঁ। আৰু এতিয়া চাৰিও কাষৰ পৰা আমি লাহে লাহে কৰি বন্ধ কৰি দিম, এয়া ধৰিব পাৰিছেনে, এয়া আনি পেলাই এনেকৈ ওপৰলৈ আনি এনেকৈ আমি বন্ধ কৰি দিছোঁ বাটটো, দেখিলেনে, এয়া চাওক
আলুৰ পিটিকাটো আমাৰ ভিতৰত সোমাই গ'ল। এতিয়া আমি ইয়াত এনেকৈ থৈ পেলাই গোটেইকেইটা বনাই লওঁ, তাৰপিছত আমি বেলিম। আৰু এটা দেখাই দিছোঁ আপোনালোকক, এয়া দেখিছে এনেকৈ বুঢ়া আঙুলিৰে টেপি টেপি পেলাই মাজৰকণ বহল কৰি দিওঁ আমি, অলপমান মাজৰকণ পাতল কৰি ছাইডৰকণ বহল কৰি দিম। আৰু এয়া বহল হৈ গ'ল আৰু ইয়াতে আমি এতিয়া সোমোৱাই দিম এয়া দৰ পিটিকাটো, এয়া আলু পিটিকাটো সোমোৱাই দিলোঁ। আৰু এতিয়া আমি চাৰিওকাষ বন্ধ কৰি দিম এয়া চক। মই খুব বেছি পাৰফেক্টকৈ বনাব নাজানো, কিন্তু হ'লেও আৰু বনাবলৈ চেষ্টা কৰোঁ। খাবলৈও কিন্তু টেষ্টি হয়, বেয়া নহয় একো এয়া চক। দোকানৰ দৰেটো বাৰু ইমান বেছি নহয় আৰু, তাততো বহুত কিবা কিবি চাগে এড কৰে, কিন্তু আমি ঘৰত বনোৱাটো হেল্ডি হয় আৰু খাবলৈও টেষ্টি হয় এয়া চক। এনেকৈ মই গোটেইকেইটা দৌ প্ৰস্তুত কৰি ল'লোঁ চক, এয়া দেখিছে না এয়া। এতিয়া আমি কেনেকৈ বেলিম দেখাই আছোঁ। ইয়াতে আমি শুকান আটা অলপ দি ল'ব লাগিব, এয়া দেখিছে না শুকান আটা দি দিছোঁ। কিছুমানৰ আলু পৰাঠা বনালে আচলতে কি হয়, বাহিৰলৈ আলুখিনি ওলাই যায়, তেতিয়া দেখি বেয়া লাগে। আৰু মানে ওলাই গ'লে কেৰাহীখনতো যিখন মানে বনালে, যিখনত বনোৱা হয় সেইখনত লাগি ধৰে, দেখিছেনে? এইটো প্ৰচেছত বনালে তেতিয়া ভাগি নাযায় আচলতে। গতিকে আপোনালোকে বনাব আৰু খাবলৈও টেষ্টি হয়, ল'ৰা ছোৱালীয়ে খাই ভাল পাব। এয়াচোন ধুনীয়াকৈ পিঁয়াজবোৰ ওলাই আছে, অকণমান অকণ ভিতৰেদিহে ওলাইছে, বাহিৰেদি ওলোৱা নাই, দেখিছেনে? সেয়া একদম ভিতৰত আলু আলু সোমাই আছে, খাই খুব টেষ্টি লাগিব। আৰু এনেকৈ মই গোটেইকেইখন বেলি ল'ম। এতিয়া এখন গৰম হৈ গ'ল, ইয়াতে দি দিছোঁ আলু পৰঠা। এয়া দেখিছেনে ধুনীয়াকৈ এটা মানে ভিতৰত পিঁয়াজ আলু খুব ধুনীয়াকৈ ওলাই আছে, আৰু কিমান বেছি কোমল হৈছে খাই চালে মানে খাওঁতে দেখাম বাৰু, তেতিয়া গম পাব আপোনালোকে। এয়া আলু পৰঠা কিনি খোৱাসকলে গম পায় ন আলু পৰঠাৰ টেষ্টি কিমান, আৰু ল'ৰা ছোৱালীয়ে খাই ভাল পায়। আৰু ইয়াতে মই দিছোঁ অলপমান ঘিউ, আপোনালোকে ইয়াত ৰিফাইন তেলো দিব পাৰে, ঘিউ দিব পাৰে, ঘিউ দিলে অলপমান খাই বেছি সোৱাদ লাগে, গতিকে মই ঘিউ দিওঁ, কেতিয়াবা ৰিফাইনো দিওঁ বাৰু। কিমান ধুনীয়া এটা গোন্ধ আহিছে ন, আপোনালোকে বনালে গম পাব, খুব ধুনীয়া গোন্ধ এটা আহে, আৰু খাওঁ খাওঁ লাগিছে আৰু দেই। ৰাতিপুৱা আপোনালোকে ব্ৰেকফাষ্টতো খাব পাৰে, ল'ৰা ছোৱালীক টিফিনতো দিব পাৰে, আৰু আলহী আহিলেও আপোনালোকে দিব পাৰে এয়াচক। খুব কম সময়, খুব বেছি সময় দৰকাৰ নাই, এনেকৈ খুব বেছি কষ্ট হয় বুলি গৃহিণীসকলৰ কাৰণে এইটো সাধাৰণ কথা ন, কিমান বেছি কষ্ট কৰা হয়। এয়া চাওক আমাৰ আলু পৰঠা এতিয়া ৰেডি হৈ গ'ল খাবৰ কাৰণে। ইয়াৰ লগত আপোনালোকে চাটনি কৰি ল'ব পাৰে, চচৰ লগত খাব পাৰে, বাটাৰ লগত খাব পাৰে, সুদাকৈও খাব পাৰে, যিহেতু তাত নিমখ আছে, মচলা দিলেতো আৰু কথাই নাই। এয়া চাওক আমাৰ আলু পৰঠা ৰেডি হৈ গ'ল খাবৰ কাৰণে। এয়া দেখিছেনে এতিয়া খাবৰ কাৰণে আনি ল'লোঁ, মই লৈছোঁ লগত বাটাৰ, আপোনালোকে যিকোনো ধৰণৰ বস্তু ল'ব পাৰে, চচ বা চাটনি যিকোনো ধৰণৰ, মই বাটাৰ লগত খাই ভাল পাওঁ, গতিকে মই বাটাৰ লৈছোঁ। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব, যদি ভাল পালে লাইক কমেণ্ট কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আলু আৰু আলু পৰঠাটো দেখিছেনে কিমান বেছি কোমল হৈছে, খাই পেলাইও খুব বেছি ভাল লাগিলে, গতিকে আজিলৈ আহিছোঁ দেই। আকৌ এটা নতুন ভিডিঅ'ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে বাই।